নমস্কার সকলোকে মই স্বাগতম জানাইছোঁ মোৰ আখললৈ। আজি মই মোৰ আখলত কেইটামান জোল পিঠা বনাম। আহকচোন চাওঁ কেনেকৈ বনাওঁ। পিঠাৰ কাৰণে এইকেইটা সামগ্ৰী গোটাই লৈছোঁ। প্ৰথমতে ঢেঁকীত খুন্দি লোৱা আৰু মই শুকুৱাই থোৱা পিঠাগুড়ি, ইয়াৰ মই দুকাপ ল'লোঁ। এয়া অকণমান খোৱা চ'দা নিজৰ আঙুলিৰ হাতত তিনিটা আঙুলিত যিমান আহে সিমানটো জোখত মই দিলোঁ। এয়া গুড়, এইটো কাপে ডেৰ কাপ। চফগুটি আমাৰ প্ৰত্যেকৰ ঘৰতে আমি ব্যৱহাৰ কৰোঁ আৰু খোৱাৰ পাছত সাধাৰণতে মুখ শুদ্ধিৰ কাৰণে চফগুটি দিয়া হয়। চফগুটিটো মই কেইটামান চফগুটি পিঠাত দিছোঁ, কাৰণ চফগুটি দিলে পিঠাৰ সোৱাদটো বাঢ়ে আৰু ভাল লাগে। অৰ্থাৎ চফগুটিটো এনেও খুব ঠাণ্ডা বস্তু আৰু হজম হোৱাত সহায় কৰে। পাছত মই দিছোঁ চাহ চামুচেৰে আধা চামুচ আজোৱাইন। আজোৱাইনটো কথাটো সকলোৱে জানে, আজোৱাইন এটা খুব মছলাৰূপে আমি ব্যৱহাৰ কৰোঁ, প্ৰত্যেকৰ ঘৰতে থাকেই। কিন্তু আজোৱাইন দিলে গেছ, পেট ফুলা বা আহাৰ নলীত কিবা হেৰি হোৱা এইবিলাক সমস্যা বা হজম হয়, এইখিনি হয়। আৰু কেতিয়াবা কিছুমান মানুহে পিঠা খালে কি হয়, অকণমান টেঙা পানী অহাৰ নিচিনা আহে। আমি যদি কেতিয়াবা ইয়াত আজোৱাইন দি দিওঁ, সেই সমস্যাটোৰ পৰা হাত মই একাপ পানী মই ইয়াত দিলোঁ আৰু অকণমান পানী দিলোঁ আধা কাপ। এতিয়া এইখিনি মই ভালকৈ ফেটি ল'ম। এয়া তিনি ঘণ্টাৰ কাৰণে মই ঢাকোন মাৰি বেলেগে ৰাখি দিম আৰু তিনি ঘণ্টাৰ পাছত মই এইখিনি ভাজিবলৈ আহিম। পিঠা হৈ গ'ল, পিঠাকেইটা ধুনীয়াই হৈছে। মই বৰ ডাঙৰকৈ বনোৱা নাই, সৰু সৰুকৈ বনাইছোঁ, কিন্তু আপোনালোকেও এনেকৈ খাই চাবচোন।